দেৰগাঁৱৰ বাছ আৰু ট্ৰাকৰ দুৰ্ঘটনাই প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে ৰাজ্যৰ সকলো স্তৰৰ মানুহৰ মনত। এই ঘটনাক লৈ দুখ প্ৰকাশ কৰিছে ৰাজ্য চৰকাৰৰ মন্ত্ৰীসকলেও। আজি অসমখন নিমাওমাও হৈ গৈছে। অসমখনৰ পৰিৱেশটো ৰাতিপুৱাৰ পৰা বেয়া হৈছে। কিয়? 14 মানুহ একেলগ হৈ খোৱাটো অত্যন্ত আমাৰ কাৰণে কষ্টকৰ। গতিকে এনেকুৱা আৰু নহওক, তাৰ কাৰণে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ, সকলোকে সাজু হ'বলৈও সাৱধান হ'বলৈও অনুৰোধ জনাইছোঁ। 14 লোকৰ ইতিমধ্যে তেওঁলোকৰ মানে মৃত্যু হোৱা বুলি মই খবৰ এটা পাইছোঁ। গোটেইখিনি ঘটনাৰ সম্পূৰ্ণ বুজ ল'ম আৰু তেওঁলোকৰ পৰিয়ালৰ ঘৰবিলাকলৈ মই যাম। এটা ডাইভাৰ্চন সাইনবোর্ডও আছে, বা ডাইভার্সনের কারণে যত ব্যবস্থা করেছে কনস্ট্রাকশন কোম্পানিয়ে, এটা ট্রেক বন্ধ আছিল আর এটা ট্রেকতে দুই ফিনের পড়াই গাড়ি অহা যাওয়া করার ব্যবস্থা দিছিল হয়তো বা। তবে এই ক্ষেত্রে আমি আমার ফলের পর যে ব্যবস্থা লব লাগে আমি গোটেইখিন ব্যবস্থা লম। দুর্ঘটনা সংঘটিত হওয়ার পিছতেই ততাতৈয়াকৈ আহতসকলের খবর ললে তিতাবৰৰ বিধায়ক ভাস্কর বৰুৱায়ো। তেওঁলোকতো টোপনি গৈ আছিলে সব, আৰু বালিজানত তেওঁলোক ঠিক ফ'ৰ লেনত উঠিব খোজোঁতেই একে দিশৰ পৰাই আহি থকা এখন ট্ৰাকে লগত মুখামুখি সংঘৰ্ষ হয়। মুখামুখি সংঘৰ্ষ হওঁতে সোঁফালে যিসকল ব্যক্তি বহি আছিলে তেওঁলোকৰ অৱস্থা সংকটজনক। ইফালে গোলাঘাট আঠখেলিয়াৰ বচা ভৰলুৱা গাঁৱৰ পৰা কাহিলী পোৱাতেই বনভোজ খাবলৈ ওলাই আহিছিল বাছখন। এই দুৰ্ঘটনাৰ পিছতেই এতিয়া বনভোজক লৈ আৰক্ষীয়ে জাৰি কৰিলে SOP। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ক'লে পুৱা 4:30 বজাতে পিকনিক আৰম্ভ কৰিব নালাগে, কুঁৱলি শেষ হোৱাৰ পিছতহে এতিয়াৰে পৰা বনভোজৰ গাড়ী চলিব পাৰিব। সবতছে ডাঙৰ কথা হ'ল যে ইমান কুঁৱলিৰ মাজত 4:30 বজাতে পিকনিক মানুহে আৰম্ভ কৰিব নালাগে। আজি পুলিচে SOP দিছে যে কুঁৱলি শেষ হোৱাৰ পিছতহে বাছ চলাব পাৰিব পিকনিক, আৰু কুঁৱলি শেষ হোৱাৰ আগতে তেওঁলোক আহি পাব। কিন্তু ৰাস্তা নিৰ্মাণৰ নামত কোনো সংকেত চিহ্ন যিমান সংকেত চিহ্নৰ কামটো হ'ব, কিন্তু কুঁৱলিত সংকেত চিহ্নটো ক'ত দেখিব। ইফালে দুৰ্ঘটনাৰ বাবে মূলতঃ জগৰীয়া কৰা হৈছে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণক। বিশেষকৈ স্পষ্ট পথ নিৰ্দেশনাৰ অভাৱৰ বাবেই এই দুৰ্ঘটনা সংঘটিত হ'ল বুলি বিভিন্নজনে অভিযোগ প্ৰকাশ কৰিছে। আৰু ইয়াৰ পিছতেই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া, সংকেত চিহ্নৰ সমস্যা সমাধান কৰিব পৰা যাব। সংকেত চিহ্নখিনি এইখিনিতো মই হাতেদি ঠিক কৰি পেলাব পাৰিম, কিন্তু ৰাইজে যদি 3:30 বজাত গাড়ী উলিয়াই লৈ যায় আৰু পিকনিকৰ সময়ত, তেতিয়াতো এনেকুৱা এক্সিডেণ্ট হৈয়ে থাকিব। সেইকাৰণে কুঁৱলিৰ সময়ত গাড়ী চলোৱাটো আমি অলপ এভইড কৰিব। নিউজ ডেস্ক, News18 অসম নৰ্থ ইষ্ট।